স্ট্ৰিং বেণ্ডিং এনেকুৱা এটা টেকনিক যিটোৱে গিটাৰখনক বেলেগ ইনষ্ট্ৰুমেণ্টৰ তুলনাত অলপ এক্সেপশ্যনেল কৰি তোলে কাৰণ আমি এটা নোট বেণ্ড কৰি আন এটা নোটলৈ লৈ যাব পাৰোঁ আৰু তাত যদি অলপমান ভাইব্ৰেটৰ ৰসন সানি দিব পৰা যায় তাৰটো সোৱাদেই বেলেগ কিন্তু আমি যদি এইটো টেকনিক ভালদৰে আয়ত্ত কৰিব নোৱাৰোঁ তেনেহ'লে এটা ভাল গানকো বেয়া কৰিবৰ কাৰণে আমাক বেছি সময় দৰকাৰ নাই তো আপুনি কনফিডেণ্ট নে আপোনাৰ বেণ্ডিং টেকনিক লৈ পেলাই যদি নহয় তেনে চাই থাকক আজিৰ ভিডিঅ' য'ত মই দেখাম দ্য কাৰেক্ট ৱে অফ বেণ্ডিং এ নোটছ আৰু যিসকল লোকে মোৰ ভিডিঅ'টো শেষলৈকে চাব তেওঁলোকে দেখা পাব মোৰ কেইটামান পাৰ্চনেল বেণ্ডিং এক্সাৰচাইজ যিটো কৰি মই বহুত লাভৱান হৈছিলোঁ তো ষ্টাৰ্ট কৰোঁ আজিৰ ভিডিঅ' আৰু যদি ভিডিঅ'টো ভাল লাগে কিবা মূল্যৱান শিকিবলৈ পায় তেনেহ'লে চেনেলটো লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব কেতিয়াও নাপাহৰোঁ লেটছ ষ্টাৰ্ট স্ট্ৰিং বেণ্ডিং বহুত প্ৰকাৰৰ আছে কিন্তু আজি যাতে ভিডিঅ'টো বহুত বেছি দীঘল হৈ নাযায় তাৰ কাৰণে মই মেইনলি 3টা আজি মই বেণ্ডিং টেকনিক দেখাম যিটো আমি সদায় ডে টু ডে লাইফত আমি ইউজ কৰোঁ যেতিয়া আমি গিটাৰ বজাওঁ তো 1 নম্বৰটো হ'ল সেমিটোন বেণ্ডিং 2 নম্বৰটো আপোনাৰ টোন বেণ্ডিং আৰু 3 নম্বৰটো সেমিটোন প্লাছ টোন বা টোন প্লাছ সেমিটোন যিটো আপুনি কয় আৰু হা যদি আপুনি টোন সেমিটোন এইখিনি বুজি নাপায় তেনেহ'লে মোৰ এই ইণ্টাৰভেলৰ ওপৰত কৰা এইটো ভিডিঅ' চাই ল'ব য'ত মই একদম গোটেইখিনি হোৱাইট বৰ্ড লেকচাৰ দি ধুনীয়াকৈ বুজাই থোৱা আছে আশা কৰোঁ সেইটো চালে আপোনালোকে সেমিটোন টোন এইবিলাক কি হয় বুজি পাই যাব তো হোৱাট ইজ সেমিটোন বেণ্ডিং তো উদাহৰণস্বৰূপে মই জি মাইনাৰ স্কেলটো মই লওঁ জি মাইনাৰ স্কেল প্ৰথম জি নোটটো মোৰ ছেকেণ্ড ষ্ট্ৰিং 8 ফ্ৰেটত জি নোট আছে জি মাইনাৰ স্কেলৰ ফৰ্মুলা যদি আমি নিউমেৰিকেল ফৰ্মুলা যাওঁ 1 2 ফ্লেট 3 4 5 6 ফ্লেট 7 সৰি ফ্লেট 6 ফ্লেট 7 এইখিনিও যদি বুজি নাপায় মোৰ এই মাইনাৰ স্কেলৰ এইটো ভিডিঅ' চাই ল'ব ইয়াতো মই চব বস্তু ধুনীয়াকৈ বুজাই থোৱা আছে তো আমি যদি এতিয়া জি মাইনাৰ স্কেলটো লওঁ জি মাইনাৰ স্কেলৰ নোট প্ৰথম 3টা নোট হ'ল জি এ বি ফ্লেট মানে ওকে তো ইয়াৰ পৰা যিটো মানে আমাৰ 10th ফ্ৰেটৰ পৰা 11th ফ্ৰেটৰ ডিষ্টেঞ্চ হয় এইটো আমাৰ সেমিটোন ডিষ্টেঞ্চ তো এইটো ডিষ্টেঞ্চ আমি এনেকৈ নবজাই আমি বেণ্ড কৰিও বজাব পাৰোঁ মানে So this is semitone bending. Just আমি এটা সেমিটোন আগবাঢ়ি গৈছোঁ তাৰপিছতো মই কৈছিলোঁ টোন বেণ্ডিং টোন মানে কি হ'ব এটা বুজি পালেই চাগে যদি আমি জি মেজৰ স্কেলটো লৈ লওঁ জি মেজৰ স্কেলটো 1 2 3 তো 8 10 12 এইটো তো ইয়াত কি হ'ব This is tone bending. ইয়া পালো এতিয়া যদি আমি তাতকেও আগলৈ যদি যাওঁ ইয়াৰ পৰা আমি যোনটো 10th ফ্ৰেট আছে 10th ফ্ৰেটৰ পৰা আমি 13th ফ্ৰেটলৈকে আমি বেণ্ড কৰিম 10th পৰা যদি 13 লৈ বেণ্ড কৰোঁ মানে এইটো টোন ডিষ্টেঞ্চ এইটো সেমিটোন ডিষ্টেঞ্চ হয় নাই তো ইয়াৰ পৰা ইয়ালৈ বেণ্ড কৰিব লাগিব তো হয়নে তো এইটো হ'ল টোন প্লাছ সেমিটোন বা সেমিটোন প্লাছ টোন বেণ্ডিং এতিয়া কথাটো হ'ল যে আমি ইয়াৰ টেকনিকটো কেনেকুৱা বেণ্ড কৰা মই বহুতক দেখোঁ যেতিয়া আমি বেণ্ড কৰোঁ বেণ্ড কৰিব সময়ত কি কৰে আমি আঙুলিয়েদি বেণ্ড কৰোঁ মানে এয়া আছে মই সেমিটোন বেণ্ডিং যদি দেখাওঁ এনেকৈ বেণ্ড কৰোঁ এই আঙুলি জোৰত বেণ্ডটো কৰে মানে এই পাৰ্টটোৰ পৰা জোৰটো দিওঁ আমি এনেকৈ জোৰটো দিওঁ হয়নে ইয়াত মই ভুল বুলি নকওঁ যদি আপোনালোকে কৰিব পাৰিছে ভাল কথা কিন্তু মোৰ ক্ষেত্ৰত সেইটো নহয় মই ভাবোঁ যেতিয়া আমি আঙুলিয়েদি এনেকৈ বেণ্ড কৰিবলগীয়া হয় আঙুলিয়েদি বেণ্ড কৰোঁতে কি হয় আমাৰ যিটো কণ্ট্ৰলটো আমাৰ কমি গুচি যায় কেনেকৈ গুচি যায় কাৰণ যেতিয়া আমি এনেকৈ বেণ্ড কৰোঁ যদি সেমিটোন বেণ্ডিংটো বাৰু ঠিক আছে অকণমান বেণ্ড কৰিলে হয় এনেকৈ কিন্তু যিটো টোন বেণ্ডিং বা টোন প্লাছ সেমিটোন আৰু আগল যাব লাগে তাত কি হয় ইয়ালৈকে যাব লাগিব ইয়াত যদি আমি আঙুলিয়ে যদি বেণ্ড কৰিবলৈ হয় তেতিয়া কি হয় এই ষ্ট্ৰিংডালেও যেতিয়া ছেকেণ্ড ষ্ট্ৰিংডাল আমি লিফ্ট কৰি দিছোঁ তাহাঁতিও এটা তললৈ ফ'ৰ্চ দিয়ে আৰু সেই ফ'ৰ্চটো বেলেঞ্চ কৰিবলৈ হ'লে আমি আমাৰ জাষ্ট এটা জোৰটো আমাৰ অকল এইখিনি আমাৰ সেই জোৰটো মানে আপৱাৰ্ড থ্ৰাষ্টটো অকল এইখিনিয়ে দিওঁ নহয় চাওকচোন আৰু কেতিয়াবা ইয়াত পাবগে লাগে কেতিয়াবা বাঢ়ি গুচি যায় কেতিয়াবা ইয়াতে ৰখি গুচি যায়
তো এই কণ্ট্ৰলটো আমাৰ বহুত কম হৈ যায় তো তাৰ কাৰণে তাৰ সহজ উপায়টো হ'ল জোৰটো যাতে আপৱৰ্ড থ্ৰাষ্টটো যাতে আমি সমান দি থাকিব পাৰোঁ তাৰ কাৰণে আমি কি কৰোঁ বেণ্ডটো এনেকৈ কৰোঁ এই পাৰ্টটো মই লগাই লওঁ আৰু এইটো মই কোৱা কথা নহয় দ্য গ্ৰেট ষ্টিভ বাইৰ এইটো টেকনিক হয় তেওঁ কৰে তেওঁ তেনেকৈ বেণ্ড কৰে তো তেওঁ এটা মই ভিডিঅ' চাইছিলোঁ তাৰ পৰাই মই শিকিছিলোঁ তো মই ভাবিলোঁ আজি শ্বেয়াৰ কৰোঁ তেওঁ কি কৰে এইটো এটা পাইভট পইণ্ট বা ফলক্ৰাম পইণ্ট আমি যিটো কওঁ এনেকুৱা কৰি ল'ম এইটোৰ জোৰত মানে আমাৰ ৰিষ্টটোৰ জোৰত আমি বেণ্ড কৰিম এতিয়া আমি ৰিষ্টটোৱে বেণ্ড কৰিম আঙুলিকেইটা এনেকৈ থাকিব আৰু ৰিষ্টটোৰ জোৰত আমি বেণ্ড কৰিম তো এতিয়া যদি মই এটা টোন বেণ্ডিং যদি দেখাওঁ এইটো আঙুলিয়েদি বেণ্ড কৰে আগলৈ গুচি যাব পাৰে কেতিয়াবা মোৰ কণ্ট্ৰলটো নাই আঙুলিয়ে বেণ্ড কৰোঁতে তাতকৈও যদি ওপৰত যাওঁ অ'কে তো সেইটো এটা টেকনিক হ'ল চাব আপুনি যাতে ৰিষ্টটোৱে বেণ্ড কৰে যাতে আমি ৰিষ্টটোৱে বেণ্ড কৰিলে চাওক এতিয়া কেনেকুৱা হয় ফলক্ৰাম পইণ্ট ইয়াত আছে এই পইণ্টটো লাগি থাকে এই পইণ্টটো লাগি থকাৰ কাৰণে আমাৰ কি হয় যেতিয়া আমি জোৰটো দিওঁ ৰিষ্টটোৱে যেতিয়া আমি জোৰটো দিওঁ এনেকৈ জোৰটো বেছি পাওঁ আৰু বহুত দেৰি এইখিনিত আমি ৰখাই থৈ দিব পাৰিম নোটটো হয়নে এনেকৈ নোটটো ৰখাই দিব পাৰিম কিন্তু আঙুলিয়েদি কৰিলে সিমানটো কণ্ট্ৰল নাথাকে আকৌ এনেকৈ উঠি যায় মানে নাই দিগদাৰ হয় কৰিবৰ কাৰণে হয়নে তো চাব যাতে আমি ৰিষ্টটো ইউজ কৰোঁ তো এইটো হ'ল বেণ্ডিং টেকনিক এতিয়া হ'ল এক্সাৰচাইজ আপুনি বেণ্ডিংখিনি কেনেকৈ আপুনি প্ৰেক্টিছ কৰিব তো দেখিছে চাগে মই কেনেকৈ প্ৰেক্টিছ কৰিছোঁ আপুনি যিকোনো এটা স্কেল লৈ ল'ব ধৰক মই এতিয়া জি স্কেলটোত আছোঁ জি স্কেলটোত থাকোঁ জি মেজৰ স্কেলটো মই ছেকেণ্ড ষ্ট্ৰিঙত যেনেকৈ প্ৰেক্টিছ কৰিলোঁ কেনেকৈ হয় এনেকৈ প্ৰেক্টিছ কৰিব মই এতিয়া ছেমিটোন আৰু টোন বেণ্ডিঙে দেখাইছোঁ তেনেকৈ মাইনৰ স্কেলটো কৰিব সেইটো কৰিব এইটো যেতিয়া কৰিব পাৰিব মানে এবাৰ ছেমিটোন এবাৰ টোন কৰিব তাৰ পিছত আপোনালোকে যাব ছেমিটোন প্লাছ টোন বেণ্ডিং একেটা নোটতে তেতিয়া এইটো কেনেকৈ কৰিম আমি প্ৰতিটো নোট যাতে ভালকৈ আমি লাগি যায় সেই নোটটো সেইকাৰণে টেষ্ট কৰি চাব তাত যাতে লাগি যায় সেইটো আপুনি টেষ্ট কৰি চাব প্ৰতিবাৰে এইটো নোটটো বজাই ল'ব তাৰপিছত লাগিছেনে নাই লগা সেইটো চাই ল'ব অ'কে আৰু এটা কথা যেতিয়া আমি এইটো দেখিছে এইটোতটো কেনেকুৱা হয় লাহেকৈ মানে আমি লেতিয়াই নিছোঁ এইটোত নহয়নে এনেকৈ নিছোঁ মানে চাব যাতে সেইটো ডাইৰেক্ট লগাব পাৰি ডাইৰেক্ট এইটো বাঢ়ি গুচি গ'ল নহয়নে আৰু ইয়াত চাব আপোনাৰ কাণখনৰ বেছি ইম্পৰ্টেঞ্চ আছে কাণখনৰ এইকাৰণে ক'লোঁ কাৰণ কাণেৰে আমি শুনিব লাগিব বস্তুটো সেই নোটটোত লাগিছেনে নাই লগা অ'কে একেটা বস্তু আপুনি ফাৰ্ষ্ট ষ্ট্ৰিঙত প্ৰেক্টিছ কৰিব পাৰে হয়নে ফাৰ্ষ্ট ষ্ট্ৰিঙত কৰিবলৈ এইকাৰণে ক'লোঁ কাৰণ ছেকেণ্ড ষ্ট্ৰিঙত যিমান জোৰ লাগে ফাৰ্ষ্ট ষ্ট্ৰিঙত বেলেগ টাইপত জোৰ লাগিব আমি যদি থাৰ্ড ষ্ট্ৰিঙত চাওঁ তাতো আমাৰ জোৰটো অকণ বেলেগ লাগিব হয়নে এনেকৈ প্ৰেক্টিছ কৰিব অ'কে তেনেকৈ ফ'ৰ্থ ষ্ট্ৰিঙত চাব এইখিনি বস্তু প্ৰেক্টিছ কৰিব স্কেলটোত অ'কে এতিয়া মই ফ'ৰ্থ ষ্ট্ৰিঙত থাকোঁতে দেখিছে মই তললৈ বেণ্ড কৰিলোঁ তললৈ বেণ্ড মই কৰোঁতে আঙুলিয়েদিয়ে কৰিছোঁ এনেকৈ কিন্তু এই বস্তুটো লাগি থাকে ইয়াত
এইকাৰণে কৰিলোঁ কাৰণ ওপৰলৈ কৰিলে আমাৰ তাতকৈ ওপৰলৈ যাব লাগে আমাৰ কেতিয়াবা এই ষ্ট্ৰিংটো আহি ইয়াত ওপৰত লাগি যায় সেই চাউণ্ডটো বেয়া শুনো মই সেইকাৰণে মই ফ'ৰ্থ ষ্ট্ৰিঙত যেতিয়া থাকোঁ মই তললৈ বেণ্ড কৰিবলৈ চাওঁ কষ্ট আছে অলপ কৰিবৰ কাৰণে কিন্তু কৰি থাকিলে আহি যাব তেনেকৈ ফিফ্থ ষ্ট্ৰিঙত কৰিব তেনেকৈ ছিক্স ষ্ট্ৰিঙত কৰিব সেইখিনি কৰিব এইটো হ'ল টোন ছেমিটোন বেণ্ডিং স্কেলটোত চাব মাইনৰ স্কেলত কৰিব মেজৰ স্কেলত কৰিব এবাৰ আৰু লাষ্টত আৰু এটা এক্সাৰচাইজ দিওঁ সেইটো হ'ল ক্ৰমেটিক বেণ্ডিং ক্ৰমেটিক যদি আমি কৰোঁ আকৌ ছেকেণ্ড ষ্ট্ৰিঙত যদি আমি থাকোঁ ক্ৰমেটিক নোট এই বস্তুটো এই কণ্ট্ৰলটো থাকিব লাগিব চ' ক্ৰমেটিক ইয়াতো ট্ৰাই কৰিব ফাৰ্ষ্ট ষ্ট্ৰিঙত থাৰ্ড ষ্ট্ৰিঙত ফ'ৰ্থ ষ্ট্ৰিঙত গোটেইকেইটা ষ্ট্ৰিঙত আপোনালোকে ক্ৰমেটিকটো ট্ৰাই কৰিব আৰু চাব যাতে সেই নোটটোত ৰখিব পাৰে ওপৰৰ পৰা তললৈ আহোঁতে অকণমান বেছি কষ্ট হয় কাৰণ আমাৰ আঙুলিটো গুচি আহিব বিচাৰে অ'কে ওপৰৰ পৰা তললৈ আহোঁতে সেইকাৰণে অকণমান সাৱধানে আনিব আৰু কাণখনক আপোনালোকে বেছি প্ৰাধান্য দিব তো আশা কৰোঁ আজি এইটো ভিডিঅ' ভাল লাগিলে প্ৰেক্টিছ কৰক বেণ্ডিং আপোনালোকে হৈছেনে নাই হোৱা মোক ক'ব মোক টেগ কৰি ক'ব পাৰে বা কমেণ্ট দিও ক'ব পাৰে আৰু কেনেকুৱা টাইপৰ ভিডিঅ' মই আনিলে আপোনালোকৰ কাৰণে ভাল হ'ব কমেণ্ট কৰি জনাব তাকে কৈ আজি ভিডিঅ'টো সামৰোঁ আকৌ লগ পাম নেক্সট ভিডিঅ'ত নতুন এটা কনচেপ্ট লৈ পেলাই তেতিয়ালৈকে বাই বাই